ঠান্ডা লাগিছে বহুত লগত আহিছে নমস্কাৰ বন্ধু বান্ধৱী সকল আশা কৰিছো আপোনালোকৰ সকলোৰে খবৰ ভাল আৰু মই মাইনাই আপোনালোক সকলোককে মোৰ ইউটিউব চেনেলটিলৈ স্বাগতম জনাইছো আশা কৰিছো আপোনালোকে আজি ভিডিঅটো চাই নিশ্চয় ভাল পাব গৰম পৰিছে ভাবিছো অলপ শ্বিলঙৰ পৰা আহোঁ প্ৰথমবাৰ কাৰণে যাম আৰু গতিকে আপোনালোকক দেখুৱাম চাব ভিডিঅ'টি শেষলৈকে ৰাতিপুৱাই উঠিলোঁ 3টা বজাতে আৰু ভাবিলোঁ ৰাতিপুৱা উঠাৰ পৰাই ভিডিঅ'টি আৰম্ভ কৰিম বুলি কিন্তু সময়ৰ কাৰণে ভিডিঅ'টি আৰম্ভ কৰিব নোৱাৰিলোঁ আৰু এতিয়া বাজিছে সময় 5টা বাজিছে গতিকে আমি এতিয়া যাব ওলাইছোঁ চাব ভিডিঅ'টি শেষলৈকে আমি এতিয়া আহি আহি বৰাপানী পাৰ হ'লোহি আৰু ইয়াতে গাড়ীখন ৰখাই আমি আটাইয়ে মিলি চাহ কাপ খালোঁ আৰু শ্বিলঙত বেছি সময় নৰখি আমি পুনৰ চেৰাপুঞ্জী আৰু আহি খুবেই ধুনীয়া লাগিছে খুবেই ভাল লাগিছে ঠাইখিনি ৰাতিপুৱাৰ ব্ৰেকফাষ্ট আমি কৰিলোঁ ঘৰৰ পৰাই আনিছিলোঁ চেৰাপুঞ্জীলৈ আহি খুবেই ভালেই লাগিছে কিন্তু বৰষুণ দি আছে গতিকে কম বুলি ভাবিছিলোঁ তেনেকুৱা দেখুৱাবলৈ নোৱাৰিলোঁ এইবাৰ আহিলোঁ আমি ইকো পাৰ্কলৈ আৰু ঠাণ্ডা লাগিছে বহুত ইফালে জান জেকেট পিন্ধি একদম পুৰা আমি আৰু আমাৰ ৰেডি মানে চাৰিওফালে গাড়ী গাড়ী
าจีวิดีโอตัวใส่กันก็ว่าไปเลยมุกจานาบอารูวิดีโออิมานต้าฮามอรุนีมาริบอลุยสุคารอนบรูคุนดีเอสเซอารูวิดีโอก็ราตุอิมานฮอมบอบุนอ๋อเฮ้ยคารอนอลอปโอคูบิดาเฮ้ยวิดีโอก็รีบเลยจานาบออินโนเอติวิดีโอเลยอัปนัลกอลมาจ์เลยปุ่นอ๋อไรฮิมโนตุเนต้าวิดีโอเลยบาย